নমস্কাৰ ফ্ৰেণ্ডছ, বহুত বহুত স্বাগতম জনাইছোঁ আপোনালোকক আমাৰ ইউটিউব চেনেল প্ৰত্যাহ্বানলৈ। ফ্ৰেণ্ডছ, আজি আমি কথা পাতিম অসমীয়া ছবি জগতৰ জনপ্ৰিয় অভিনেতা গুঞ্জন ভাৰদ্বাজৰ বিষয়ে। হয় ফ্ৰেণ্ডছ, আপোনালোকে নিশ্চয় চিনি পায় অহেতুক খ্যাত আৰু বহুত জনপ্ৰিয় বলছবিত অভিনয় কৰা গুঞ্জন ভাৰদ্বাজক। কিছু জানে তেওঁ জনপ্ৰিয় অভিনেত্ৰী ৰিম্পী দাসৰ ভাইটি হয় আৰু শেহতীয়াভাৱে তেখেতে এটা নতুন ব্যৱসায় আৰম্ভ কৰিছে। মানে আপোনালোকে নিশ্চয় গম পাইছে যে কৰোণাৰ ফলত বা লকডাউনৰ ফলত অসমীয়া বিশেষকৈ শিল্পীসকলৰ অৱস্থা অতিকৈ মানে দুখ লগা হৈছে আৰু। সংগীত শিল্পী হওক, অভিনেতা হওক, অভিনেত্ৰী হওক, তেওঁলোকৰ উপাৰ্জনৰ আহিলা নোহোৱা হৈ যোৱাৰ নিচিনা হৈছে যোৱা এক বছৰমানৰ পৰা। যোৱা বছৰৰ বিহু ভালকৈ নহ'ল, গতিকে গুঞ্জন ভাৰদ্বাজে এটা নতুন পদক্ষেপ গ্ৰহণ কৰিছে। তেওঁ আনৰ নিচিনা ভাগ্যক দোষ দি নাথাকি তেওঁ এটা নতুন ব্যৱসায় আৰম্ভ কৰিছে। সেই ব্যৱসায়টো হৈছে মাংসৰ ব্যৱসায়। তেওঁ মাংস, চিকেন, মাটন এনেকুৱা ধৰণৰ মাংস বিক্ৰী কৰে আৰু তেওঁ নতুনকৈ এখন মাংসৰ দোকান দিছে গুৱাহাটীৰ লালমাটিত। আপোনালোকে এই মাংসৰ বিপণীখনৰ পৰা অনলাইনৰ হোম ডেলিভাৰীও কৰে, তেওঁলোকে অৰ্ডাৰ কৰিব পাৰে। আৰু আপোনালোকে কি ভাবে আমি এনেকৈ কামত লাজ নকৰি আগবাঢ়ি যাব লাগে, নহয় জানো? গতিকে আপোনালোকে ছাপোৰ্ট কৰাটো উচিত, আমি ছাপোৰ্ট কৰাটো উচিত। লগতে আমি নিজেও যদি আমাৰ উপাৰ্জনৰ এইকেইদিন প্ৰব্লেম হৈ আছে, কিছুমানৰ জব গৈছে, গতিকে আমি বেলেগ উপাৰ্জনৰ ৰাস্তা বিচৰা উচিত। চ' এই ভিডিঅ'টোত বাছ ইমানেই। থেংক ইউ ফৰ ৱাচিং, বাই বাই।